Hello guys, welcome back to my YouTube channel. Aaj alochona korim bidho pensioner listot kar kar naam ase ba notun koi je hokol abedan korisil bidho pension listot te logor naam to active hoise na nai kenekoi check koribo aru bidho pensioner jikon list hekon list kenekoi check koribo lage sompurno ajir eto video janibo paribo aru hekon check koribole hole first time gogolot goi search kori dibo nsap.nic.in Never my video decision to link to the head to link click curry direct at episode Ahilia Sublimable National Social Assistant Program Aru at episode Ahilia first time to the mobile curious and the first time 3 dollar desktop site motor colobo our third episode as always is it to home option our home click curry there episode at the reports bully at option baba or reports option not click curry there episode third episode at all is check curry over evo আর রিপোর্টস অপশনত ক্লিক কৰি দিয়াৰ পিছত অলপ সময় ওয়েট কৰিব লাগিব পেজখন লোডিং হোৱাৰ পিছত আপুনি চাব পাৰিব আৰু তাৰ পিছত যেতিয়া পেজটো ওপেন হ'ব তেতিয়া চাওলেব লিষ্ট অফ রিপোর্টস এনেকৈ দিয়া আছে ন্যাশনাল ড্যাশবোর্ড ড্যাশবোর্ড আৰু ষ্টেট ড্যাশবোর্ড আৰু 3 নম্বৰত যেটো দিয়া আছে ষ্টেট ড্যাশবোর্ড আৰু ইয়াত নিউ অপশনত ক্লিক কৰি দিব আৰু নিউ অপশনত ক্লিক কৰি দিয়াৰ পিছত তাৰ পিছত হেকন লিষ্ট চাব পাৰিব বা তাৰ পিছত ইয়াত সাবলে স্টেট ড্যাশবোর্ড বা ইয়াত পৰা সিলেক্ট ৰাজ্যখনৰ নামটো সিলেক্ট কৰিব যে তাৰ পিছত ইয়াত স্কিমটো দিয়া আছে আৰু ইয়াত ওয়াল স্কিম দিয়া আছে আৰু তাৰ পিছত ইন্টাৰ গিভিন কোড নম্বৰ যেটো দিয়া আছে ইয়াত কোড নম্বৰটো ইয়াত ঠাইত বহাই দিব আৰু যেহেতু ওয়াল স্কিমৰ পৰা আমাৰ যেহেতু ইয়াত প্ৰয়োজন হ'ব ওয়াল ইয়েস পেনচন যোজনা বা ইন্দিৰা গান্ধী ন্যাশনেল ওয়াল ইয়েস পেনচন স্কিম আৰু ওপৰত যেটো দিয়া আছে হেটো সিলেক্ট কৰি দিব তাৰ পিছত ইয়াত যেটো কেপচা দিয়া থাকিব সেম বহুৱাই সাবমিট অপশ্যনত ক্লিক কৰি দিয়াৰ পিছত যেটো বৃদ্ধ পেঞ্চনৰ লিষ্ট সেইখন লিষ্টত আপোনাৰ নাম আছে না নাই সেইটো চাব পাৰিব আৰু যদি কোনোবাই আবেদন কৰিছিল আৰু তেওঁৰ নামটো চেক কৰিব বিচাৰে তেন্তে সেইটো চেক কৰিব পাৰিব তাৰপিছত ইয়াত বহুৱাই দিয়াৰ পিছত তলত যেতিয়া আহিব স্কল ডাউন কৰি তেতিয়া ইয়াৰ পৰা ডিষ্ট্ৰিক্ট নামটো চিলেক্ট কৰি দিব আৰু ইয়াত সকলোবিলাক ডিষ্ট্ৰিক্টৰ নামটো শ্ব' কৰিব তাৰপিছত এক্সেল পিডিএফ যিকোনো হয় আপুনি ডাউনলোড কৰি ল'ব পাৰিব নাইবা প্ৰিণ্ট কৰিব খুজিলে প্ৰিণ্ট কৰিব পাৰিব তাৰপিছত ইয়াৰ পৰা আপোনাৰ ডিষ্ট্ৰিক্ট নামটো ফাৰ্ষ্ট টাইম চইচ কৰিব তাৰপিছত আকৌ পেজখন অলপ স্কল ডাউন কৰি তলফালে আহিলে আপোনাৰ ইয়াত চাব ডিষ্ট্ৰিক্ট বা আপোনাৰ ব্লক নামটো ইয়াৰ পৰা শ্ব' কৰিব লাগিব আপোনাৰ যিখন ব্লক হয় সেই ব্লকৰ নামৰ ঠাইত আপুনি কি কৰিব ক্লিক কৰি দিব আৰু ক্লিক কৰি দিয়াৰ পিছত ইয়াৰ পিছত আপোনাৰ আকৌ পেজখন স্কল ডাউন কৰি যেতিয়া তলফালে আহিব তেতিয়া আপোনাৰ গ্ৰাম পঞ্চায়ত বা ৱাৰ্ডৰ নামটো শ্ব' কৰিব বা আপোনাৰ ইয়াৰ পৰা আপোনাৰ গাঁও পঞ্চায়তৰ নামখন চিলেক্ট কৰি দিব আৰু যেতিয়া চিলেক্ট কৰি দিব আৰু এইকেইটা সম্পূৰ্ণ ষ্টেপ যেতিয়া পূৰ্ণ হ'ব তেতিয়া আপোনাৰ সেই যিটো বৃদ্ধ পেঞ্চনৰ লিষ্ট সেইখন লিষ্ট চাব পাৰিব আৰু আপোনাৰ গাঁৱত কিমানজন মানুহে বৃদ্ধ পেঞ্চন পাই আছে সম্পূৰ্ণ লিষ্টখন চাব পাৰিব বা তেওঁলোকৰ যিখন চেংচন অৰ্ডাৰ নাম্বাৰ সেই নাম্বাৰৰ সহায়ত তেওঁলোকৰ পেঞ্চনৰ পইচাখিনি চেক কৰিব পাৰিব বা ইয়াত তেওঁলোকৰ ৰেজিষ্টাৰ্ড হৈছে না নাই সম্পূৰ্ণ এনেকৈ দিয়া থাকিব ৰেজিষ্টাৰ্ড ইয়েছ ইয়েছ এনেকৈ দিয়া থাকিব বা আপুনি সেইখন লিষ্ট ডাউনলোড কৰিব খুজিলে পি ডি এফ অপশ্যনত ক্লিক কৰি সেইখন লিষ্ট ডাউনলোড কৰিব পাৰিব আৰু ইয়াত আপোনাৰ গাঁৱৰ সকলোবিলাক মানুহৰ নাম এনেকৈ চেক কৰিব পাৰিব আপুনি নাইবা থ্ৰী ডট অপশ্যনত ক্লিক কৰি ফাইণ্ড অপশ্যনত গৈ চাৰ্চ অপশ্যনত ক্লিক কৰি আপোনাৰ নামটো আছে না নাই চেক কৰিব পাৰিব নাইবা আপোনাৰ সেই লিষ্টখন পি ডি এফত ডাউনলোড কৰিও চেক কৰিব পাৰিব এইটো লিষ্টত নাম আছে না নাই আৰু এনেকৈ যিসকল বৃদ্ধ পেঞ্চনৰ কাৰণে আবেদন কৰিছিল বা তেওঁলোকৰ নামটো এনেকৈ অনলাইনত তেওঁলোকে চেক কৰিব পাৰিব তেওঁলোকৰ নিজৰ নিজৰ মোবাইলতে এনেকৈ ডাউনলোড কৰি তেওঁলোকৰ সেইখিনি নামটো আছে না নাই সম্পূৰ্ণ চাব